হেল্ল' এভৰিৱান ৱেলকাম টু ষ্টাডি ফৰ চিঞ্জ চেনেলটোৱে স্বাগতম জনাইছোঁ আজিৰ এই লোচান জিকেট কিতাপখনৰ পৰা টপ টু ফিফ্টি এম চি গৰ্জৰ পাৰ্ট নম্বৰ ছিক্স আলোচনা কৰিম এই কুৱেশ্যনবোৰ আহি থকা গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ আছাম পুলিচ আৰু ডি এম ইৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন হ'ব চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেহলৈকে চাব আৰু যদি আপোনালোকৰ এই ভিডিঅ'টোৰ পি ডি এফ লাগে লিংক ডেছক্ৰিপশ্যন দি আছে তাৰ পৰা জইন হৈ আপোনালোকে পি ডি এফটো ল'ব পাৰিব আজিৰ প্ৰথমটো কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ ওৱান নালন্দা ইউনিভাৰ্চিটি ইন বিহাৰ ৱাজ এ গ্ৰেট চেণ্টাৰ অফ লাৰ্ণিং এস্পেচিয়েলি ইন নালন্দা বিশ্ব বিহাৰত বিশেষকৈ কোনটো ধৰ্মৰ এক বৃহৎ শিক্ষাৰ কেন্দ্ৰ আছিল অপশ্যন এইটো দি আছে বুদ্ধিজম জৈনিজম বৈষ্ণিজম তন্ত্র ইয়াৰ শুদ্ধাঞ্চ অপচন নম্বৰ এ বুদ্ধিজম এই নালন্দা বিশ্ববিদ্যালয়খন বুদ্ধিজম ধৰ্মৰ বৌদ্ধ ধৰ্মৰ এক বৃহৎ শিক্ষাৰ কেন্দ্ৰ আছিল এই নালন্দা বিশ্ববিদ্যালয়খন বিহাৰত গুপ্তবংশ ৰজা কুমাৰগুপ্তই প্ৰতিষ্ঠা কৰিছিল বা নিৰ্মাণ কৰিছিল ছ' মনত ৰাখিব নালন্দা বিশ্ববিদ্যালয়খনৰ পৰাই বুদ্ধিজ মানুহসকলে শিক্ষা বুদ্ধি আৰু জ্ঞান আহৰণ কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু দ্য স্কেয়াৰ্ড বুকছ অফ জৈনছ আৰ কল্ড জৈনসকলৰ পবিত্ৰ গ্ৰন্থক কি বুলি কোৱা হয় অপশ্যন এটা দি আছে আংগাছ প্ৰৱাছ আগামা সিদ্ধান্ত উপাংগাছ জৈন ধৰ্মৰ পৱিত্ৰ গ্ৰন্থখন হৈছে অপশ্যন নম্বৰ চি আগামা সিদ্ধান্ত পৰীক্ষাত কেতিয়াবা আগামা সিদ্ধান্ত নিদি আগামাছ অপশ্যনটো দিব পাৰে মনত ৰাখিব পৰীক্ষাত আগামাছো দিব পাৰে বা আগামা সিদ্ধান্ত এইটোও দিব পাৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী দ্য মেডিয়েটৰ বিটুইন মেন এণ্ড গডছ একৰ্ডিং টু দ্য বেদিক পিপুল ৱাছ বৈদিক লোকসকলৰ মতে মানুহ আৰু দেৱতাৰ মাজত মধ্যস্থতাকাৰী কোন আছিল অপশ্যন এটি আছে ইন্দ্ৰ অগ্নি মাৰুত আজভিনছ ইয়াৰ শুদ্ধাঞ্চ অপশ্যন নম্বৰ বি অগ্নি বৈদিক ধৰ্মৰ মতে অগ্নি আছিলে এজন ঋষি অগ্নিক ঋগবেদত ঐশ্বৰক জ্ঞানৰ শিক্ষক পুৰুষ আৰু দেৱতাৰ মাজত মধ্যস্থতাকাৰ বুলি জনা গৈছিল পৰীক্ষাত কুৱেশ্যনটো ওলোটাকৈ দি দিম পাৰে অগ্নিক বৈদিক লোকসকলৰ মতে মানুহ আৰু দেৱতাৰ মাজত মধ্যস্থতাকাৰী বুলি কোনখন বেদত পোৱা যায় তেতিয়া ইয়াৰ এন্সাৰটো হ'ব ঋগবেদ ঋগবেদত বৈদিক লোকসকলৰ মাতে মানুহ আৰু দেৱতাৰ মাজত মধ্যস্থাকাৰী বুলি জনা নাছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ মেটেল ইজ ইউজড ইন চাইড এ থাৰ্মমিটাৰ থাৰ্মমিটাৰৰ ভিতৰত কোনটো ধাতু ব্যৱহাৰ কৰা হয় অপশ্যন এটি আছে চিলভাৰ মাৰ্কুৰি লিড কপাৰ ইয়াৰ শুদ্ধাঞ্চ দিছে অপচন নম্বৰ বি মাৰ্কুৰি থাৰ্মমিটাৰৰ ভিতৰত মাৰ্কুৰি ব্যৱহাৰ কৰা হয় মাৰ্কুৰি এবিধ লিকুইড ধাতু আৰু ই অলপ টেম্পাৰেচাৰ পালেই বাঢ়িবলৈ ধৰে ছ' থাৰ্মমিটাৰৰ ভিতৰত মাৰ্কৰি ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যন এই কুৱেশ্যনটো বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যন হয় হু অ'ন দ্য নবেল প্ৰাইজ ইন ফিজিক্স ফৰ দ্য ডিচকভাৰী অফ দ্য ল' অফ প্ৰটো ইলেক্ট্ৰিক ইফেক্ট আলোকবৈদ্যুতিক প্ৰভাৱ আৱিষ্কাৰ কৰাৰ বাবে পদত্ব বিজ্ঞানৰ নবেল বঁটা লাভ কৰা ব্যক্তিজন কোন আছিল অপশ্যন দি আছে উইলহেন ৰন্নটেনচেন এলবাৰ্ট আইনষ্টাইন ছাৰজেক নিউটেন আৰ্নেষ্ট ৰেজাৰফৰ্থ ইয়াৰ শুদ্ধাঞ্চ অপচন নম্বৰ পি এলবাৰ্ট আইনষ্টাইন আইনষ্টাইনে আলোক বৈদ্যুতিক প্ৰভাৱ বা ল অৱ ফটো ইলেক্ট্ৰিক এফেক্টটো আৱিষ্কাৰ কৰিছিলে ইয়াৰ বাবে তেখেতে ঊনৈছশ একৈছ চনত নবেল বঁটা লাভ কৰিছিলে লগতে মনত ৰাখিব ন'বেল প্ৰাইজটো ঊনৈছশ এক চনৰ পৰা দিয়া আৰম্ভ হৈছিল এলবাৰ্ট আইনষ্টাইনে ঊনৈছশ একৈছ চনত নবেল বঁটা লাভ কৰিছিলে আৰু ঊনৈছশ এক চনৰ পৰা নবেল বঁটা দিয়া আৰম্ভ হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স ইকুৱেল অপৰ্চুনিটি ইন মেটাৰছ অফ এমপ্লয়মেণ্ট ইজ গেৰেণ্টেড আণ্ডাৰ হুইচ আৰ্টিকল কোনটো অনুচ্ছেদৰ অধীনত নিয়োগৰ বিষয়ত সমান সুযোগ নিশ্চিত কৰা হৈছে অপশ্যন এটি আছে আৰ্টিকেল ফ'ৰটিন আৰ্টিকেল ফিফটিন আৰ্টিকেল ছিক্সটিন আৰ্টিকেল ছেভেণ্টিন চাকৰি দিয়াৰ ক্ষেত্ৰত সমান সুযোগ নিশ্চিত কৰা ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত বা আৰ্টিকলত লিখা আছে ইয়াৰ সুদ্ৰাঞ্চ দিছে অপচন নম্বৰ চি আৰ্টিকেল ছিক্সটিন অনুচ্ছেদ ষোল্লত ইকুৱেল অপৰচুনিটি ইন মেটাৰছ অফ এমপ্লয়মেণ্ট ইজ গেৰাণ্টেড লিখা আছে এই আৰ্টিকল ছিক্সটিনটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ ৰাইট টু ইকুৱেলিটিত পৰে ৰাইট টু ইকুৱেলিটিটো আৰ্টিকল ফৰ্টিনৰ পৰা আৰ্টিকল এইটিনলৈকে আছে আমাৰ ভাৰতীয় সংবিধানত ফাণ্ডামেণ্টেল ৰাইটছ বৰ্তমান ছখন আছে আগতে সাতখন আছিলে এতিয়া উঠাই পেলাই এটা ছখন কৰা হৈছে এতিয়া আজি গোটেইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব আপোনালোকে আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য নেইম অফ দ্য মাস্কট অফ থাৰ্টি চেভেন নেশ্যনেল গেমছ সাত্ৰিছতমৰ ৰাষ্ট্ৰীয় খেলৰ শুভংকৰৰ নাম কি আছিল অপশ্যন এডি আছে হেলে মোগা জি টু টুন টুন এই থাৰ্টি চেভেন নেশ্যনেল গেমছৰ পৰা আপোনালোকে এটা কুৱেশ্যন আপোনালোকে পৰীক্ষাত পাবই বহুত ইম্পৰ্টেণ্ট পইণ্ট টপিক হয় এইটো থাৰ্টি চেভেন নেশ্যনেল গেমছটো টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত থৈ গৈছে আৰু এইটো গোৱাত হৈছে ছ' কুৱেশ্যনটো তুলিছে থাৰ্টি চেভেন নেশ্যনেল গেমছৰ মাস্কতকৈ আছিলে ছ' অপশ্যন এইটো শুদ্ধ অপশ্যন নম্বৰ পি মোগা মোগা আছিলে সাত্ৰিছতম ৰাষ্ট্ৰীয় খেলৰ শুভংকৰৰ নাম নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং লিটাৰৰী ফিগাৰ্ছ অফ দ্য গুপ্তা এইজ ইজ গিভেন দ্য টাইটেল ইণ্ডিয়ান চেক্সপিয়াৰ গুপ্তযুগৰ সাহিত্যিকসকলৰ ভিতৰত কাক ভাৰতৰ শ্বেক্সপিয়াৰ বুলি উপাধি দিয়া হৈছিল অপশ্যন এটি আছে হৰিচনা কালিদাসা বিশ্বজ দত্ত ভাৰৱী ইয়াক শুদ্ধ জানিছে অপচন নম্বৰ বি কালিদাস গুপ্তযুগৰ সাহিত্য কলৰ ভিতৰত কালিদাসক ভাৰতীয় চেক্সপিয়াৰ বুলি উপাধি দিছিল কালিদাস আছিলে চন্দ্ৰগুপ্ত টুৰ চন্দ্ৰগুপ্ত দ্বিতীয়ৰ কোৰ্ট পোৱেট নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন ইন ইণ্ডিয়ান কনষ্টিটিউচন দ্য মেথড অফ ইলেকশ্যন অফ দ্য প্ৰেছিডেণ্ট ইজ টেকেন ফ্ৰম হুইচ কাণ্ট্ৰি কোনখন দেহৰ পৰা ভাৰতীয় সংবিধানৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পদ্ধতিটো গ্ৰহণ কৰা হৈছে অপশ্যন এ ডি আছে আয়াৰলেণ্ড ইংলেণ্ড ইউ এছ এ অষ্ট্ৰেলিয়া ইয়াৰ শুদ্ধান জনাইছে অপশ্যন নম্বৰ এ আয়াৰলেণ্ড আয়াৰলেণ্ড দেহৰ পৰা ভাৰতীয় সংবিধানৰ ৰাষ্ট্ৰপতি নিৰ্বাচন পদ্ধতিটো লোৱা হৈছে লগতে মনত ৰাখিব আয়াৰলেণ্ডৰ পৰা ডি পি এছ পি আৰু ৰাজ্যসভালৈ যি কেণ্ডিডেট নমিনেট কৰে প্ৰেছিডেণ্টে এই দুয়োটা পদ্ধতি আয়াৰলেণ্ড দেহৰ পৰা লোৱা হৈছে ভাৰতীয় সংবিধানৰ কোনটো পাৰ্ট ক'ৰ পৰা লোৱা হৈছে বা কোনখন দেহৰ পৰা লোৱা হৈছে এনেকুৱা ধৰণৰ কুৱেশ্যন তাক পৰীক্ষাত পাব চ' ইম্পৰ্টেণ্ট পইণ্ট হয় এইবিলাক নোট কৰি যাব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন হু ৱাজ দ্য ৰুলাৰ অফ কাশ্মীৰ এট দ্য টাইম অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ ভাৰত স্বাধীনৰ সময়ত কাশ্মীৰৰ সাহস কোন আছিল অপশ্যন এটি আছে ফাৰুক আব্দুল্লা শ্বেইখ আব্দুল্লা কৰণ সিং হৰি সিং ইয়াৰ শুদ্ধান চিছে অপচন নম্বৰ ডি হৰি সিং হৰি সিং আছিলে ভাৰত স্বাধীনতাৰ সময়ত কাশ্মীৰৰ ৰজা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেন দ্য প্ৰেভ আছামিজ লেডী ৱাৰিঅৰ মুলা গাবো ডাইড ফাইটিং এগেষ্ট বীৰ অসমীয়া যোদ্ধা মুলা গা বড়ো কাৰ বিৰুদ্ধে যুঁজ দি মৃত্যুবৰণ হৈছিল অপশ্যন ডি আছে মিৰ্জুম্লা টেট চুং তুৰ্বক খান মিৰ্জানাথান ইয়াৰ শুদ্ধান চাতিছে অপচন নম্বৰ চি তুৰ্বক খান তুৰ্বকখনৰ বিৰুদ্ধে যুঁজ দি মূলা গাভুৰে মৃত্যুবৰণ কৰিছিল এই মুলা গাভৰুৰ হাজবেণ্ড আছিলে ফ্ৰান্সিং মোৰ বৰগোহাঁই এই ফ্ৰান্সিং মোৰ বৰগোহাঁই যেতিয়া তুৰ্বকখনৰ লগত যুদ্ধ কৰিছিলে তেতিয়া এই ফ্ৰান্সিং ফ্ৰান্সিং মোক মৃত্যুবৰণ কৰিছিলে তাকে দেখি মুলা গাভুৰে আকৌ তুৰ্বকখনৰ লগত যুদ্ধ কৰিছিল কিন্তু মুলা গাভুৰেও এই যুদ্ধখনত হাৰি যায় আৰু এই যুদ্ধখনতে তেওঁৰ মৃত্যু হয় নেক্সট কুৱেশ্যন হু প্ৰিচাইডেজ অভাৰ দ্য জইণ্ট ছেন অৱ ব'ট দ্য হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট অৱ ইণ্ডিয়া ভাৰতৰ সংসদৰ দুয়োখন সদনৰ যুটীয়া অধিৱেশন সভাপতিত্ব কোনে কৰে অপশ্যন ডি আছে দ্য প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া দ্য প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া দ্য স্পীকাৰ অফ লোকসভা ভাইচ প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া ইয়াৰ শুদ্ধাঞ্চ অপশ্য়ন নম্বৰ চি দ্য স্পীকাৰ অৱ লোকসভা লোকসভাৰ অধ্যক্ষই ভাৰতৰ সংসদনৰ দুয়োখন সদনৰ যুটীয়া অধিৱেশনকণ সভাপতিত্ব কৰে লোকসভা আৰু ৰাজ্যসভা এই দুয়োখন একেলগে মিলি অধিৱেশনখন হয় আৰু ইয়াৰ সভাপতিত্ব কৰে দ্য স্পীকাৰ অৱ লোকসভা নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং শিখ গুৰুজ হেড লেড দ্য ফাউণ্ডেশ্যন অফ অমৃতসৰ তলৰ শিখ গুৰুসকলৰ ভিতৰত কোনে অমৃতসৰ ভেটি স্থাপন কৰিছিল অপশ্যন এট দিয়া আছে গুৰু অমৰ দাস গুৰু ৰামদাস গুৰু অৰ্জুন দেৱ গুৰু হৰগোবিন্দ ইয়াৰ শুদ্ধ চাতিছে অপশ্যন নম্বৰ পি গুৰু ৰামদাস গুৰু ৰামদাসে অমৃতসৰ চহৰটো স্থাপন কৰিছিল আৰু এই অমৃতসৰৰ মাটিখিনি আকবৰে আকবৰে গুৰু ৰামদাসক দিছিলে এই কুৱেশ্যনটো বহুতবাৰ পৰীক্ষা দিছে অমৃতসৰৰ মাটিখিনি কোনজন মোগল সাহকে গুৰু ৰামদাসক প্ৰদান কৰিছিলে মনত ৰাখিব আকবৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ্টিন বেটেল অফ পানীপট ৱাজ ফট ইন দ্য ইয়েৰ ফিফটিন এণ্ড টুৱেণ্টি ছিক্স বিটুইন বাবৰ এণ্ড হোম ফিফটিন এণ্ড টুৱেণ্টি ছিক্স চনত বাবৰ দেশৰ মাজত পানীবট যুদ্ধ হৈছিল অপচন এটি আছে ৰাণাচংগ মহমদ বিন তুগলক হেমু ইব্ৰাহিম লোধী ইয়াক শুদ্ধাঞ্চলিছে অপচনৰ নম্বৰ ডি ইব্ৰাহিম লোধী ইব্ৰাহিম লোধী আৰু বাবৰৰ মাজত পোন্ধৰশ ছাব্বিছ চনৰ পানীবটৰ প্ৰথম যুদ্ধটো সংঘটিত হৈছিল এই যুদ্ধখনৰ পিছৰ পৰাই দেলহী চুলতানেটৰ অন্ত হৈছিলে আৰু মোগল সাম্ৰাজ্যৰ আৰম্ভ হৈছিল বাবৰৰ প্ৰথমটো যুদ্ধ ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স দ্বিতীয়টো যুদ্ধ ফিফটিন হাণ্ড্ৰেড ফিফটি ছিক্স আৰু তৃতীয়টো যুদ্ধ হৈছে ছেভেণ্টিন হাণ্ড্ৰেড ছিক্সটি ওৱান খ্ৰীষ্টাব্দত ইব্ৰাহিম লডী আছিলে দিল্লী চুলতানাটৰ শেষৰজন কুৱেশ্যন নম্বৰ ফিফটিন দ্য নভেল অভিযাত্ৰী ইজ বেষ্ট অন দ্য লাইফ এণ্ড এচিভমেণ্টছ অফ অভিযাত্ৰী উপন্যাসখন কাৰ জীৱন আৰু সাফল্যৰ আধাৰত ৰচনা কৰা হৈছে অপশ্যনকেইটি দি আছে নলিনীমালা দেৱী আইদেউ সন্দিকৈ চন্দ্ৰপ্ৰভা শইকীয়ানী ৰাজপালা হেণ্ডিক ইয়াৰ শুদ্ধাঞ্চ অপশ্যন নম্বৰ চি চন্দ্ৰপ্ৰভা শইকীয়ানী তেখেতৰ জীৱন আৰু সাফল্যৰ আধাৰত এই অভিযাত্ৰীৰ উপন্যাসখন ৰচনা কৰা হৈছে নেক্সট কুৱেশ্যন হু ইজ দ্য লাষ্ট তীৰ্থাংকৰ অৱ জৈনিজম শেষ তীৰ্থাংকৰ কোন আছিলে জৈন ধৰ্মৰ অপশ্যন কেইবাটাও শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন নম্বৰ ডি বৰ্তমান মহাবীৰ জৈন ধৰ্মৰ শেষৰজন তীৰ্থাংকৰ আছিলে বৰ্তমান মহাবীৰ অপশ্যন কেতিবা মহাবীৰ অকল আৰু ঋষভ নাথ হৈছে ফাৰ্ষ্ট তীৰ্থাংকৰ অফ জয়নিজং নেক্সট কুৱেশ্যন হোৱাইল ৰবীন্দ্ৰনাথ টেগুৰ কনফাৰ দ্য টাইটেল মহাত্মা আপন গান্ধী হু কনফাৰ দ্য টাইটেল অফ হাফ নেকেড ফকীৰ অন গান্ধী ৰবীন্দ্ৰনাথ ঠাকুৰে গান্ধীক মহাত্মা উপাধিটো প্ৰদান কৰিছিলে আনহাতে কোনে গান্ধীক অৰ্ধনগ্ন ফকীৰ বুলি উপাধিটো প্ৰদান কৰিছিলে অপশ্যন এট দি আছে গোপাল কৃষ্ণ গোখলে ছাৰ উইষ্টন চুৰচিল প্ৰেছিডেণ্ট ৰচেভেল্ট নেতাজী সুভাষ চন্দ্ৰ বোছ মহাত্মা গান্ধীক অৰ্ধনগ্ন ফকীৰ বুলি উপাধিটো অপশ্যন নম্বৰ বি ছাৰ উইনষ্টন চুৰছিলে প্ৰদান কৰিছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইটিন দ্য বাউণ্ডেৰী ডেমেক্ৰেশ্যন বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান কেম ইন টু ফ'ৰ্চ অ'ন ছেভেনটিন আগষ্ট নাইণ্টিন হাণ্ড্ৰেড ফ'ৰ্টি চেভেন হুইচ লাইন ডিভাইড দ্য টু কাণ্ট্ৰিজ ভাৰত আৰু পাকিস্তানৰ মাজত সীমা নিৰ্ধাৰণ বলবৎৰ হয় সোতৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত কোন ৰেখাই দুয়োখন দেশক বিভাজিত কৰে অপশ্যন এডি আছে ডোৰাণ লাইন ৰেড ক্লিফ লাইন মেকমোহন লাইন গিলভাৰ্ট লাইন ইয়াক শুদ্ধাঞ্চ অপশ্যন নম্বৰ বি ৰেড ক্লিফ লাইন ৰেড ক্লিফ লাইনে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে লগতে এই দুটা ইম্পৰ্টেণ্ট মত ৰাখিব ডোৰাণ লাইনটো আফগানিস্তান আৰু পাকিস্তানৰ মাজত হৈছে আৰু এই মেকমহন লাইনটো ইণ্ডিয়া আৰু চাইনাৰ মাজত আছে নেক্সট কুৱেশ্যন হুইচ ডিষ্ট্ৰিক্ট ৱাজ ছেপাৰেটেড ফ্ৰম আছাম এণ্ড গিভেন টু পাকিস্তান কোনখন জিলা অসমৰ পৰা পৃথক হৈ পাকিস্তানত দিয়া হৈছিল ইয়াৰ অপশ্যন এইবিধ শুদ্ধ হৈছে অপশ্যন নম্বৰ চি চিলেট চিলেট ডিষ্ট্ৰিক্টটো ঊনৈছশ সাতচল্লিছ চনত ভাৰত স্বাধীন হোৱাৰ সময়ত অসমৰ জিলাৰ পৰা পৃথক কৰি পাকিস্তানক দিয়া হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি হু এয়ং দ্য ফলয়িং ৱাজ কল্ড ফাদাৰ অৱ ইণ্ডিয়ান ৰিনেশান্স তলত দিয়াসকলৰ ভিতৰত কাক ভাৰতীয় নৱজাগৰণৰ পিতৃ বুলি কোৱা হৈছিল অপশ্যন এডি আছে বি জি তিলক গোপাল কৃষ্ণ গোকলে লালা ৰাজপত ৰায় ৰাজা ৰামমোহন ৰায় ইয়াৰ শুদ্ধাঞ্চ অপচন নম্বৰ ডি ৰাজা ৰামমোহন ৰায় তেখেতক ফাদাৰ অফ ইণ্ডিয়ান ৰিনেশ্যনছ বুলি জনা যায় লগতে মনত আহিব ৰাজা ৰামমোহন ৰায়ে এটা ইম্পৰ্টেণ্ট সভা গঠন কৰিছিলে সেইটো হৈছে ব্ৰাহ্ম সভা আৰু এই ব্ৰাহ্ম সভাটো ওঠৰশ আঠাইছ খ্ৰীষ্টাব্দত ৰাজা ৰামব্ৰাই প্ৰতিষ্ঠা কৰিছিলে নেক্সট কুৱেশ্যন হু ইজ দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন এটি আছে স্বামী ৰামকৃষ্ণ পৰমাংস স্বামী বিবেকানন্দ স্বামী সচ্জানন্দ স্বামী দয়ানন্দ এই কুৱেশ্যনটোৰ এন্সাৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিৰ একেটা কুৱেশ্যন আছিলে যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ থেংক ইউ ফৰ ৱাটিং